বানপানীৰ পিছতে ৰাজ্যত ভয়ংকৰ ৰূপ লৈছে জাপানিজ এনকেফেলাইটিছে। ৰাজ্যৰ বিভিন্ন জিলাত এতিয়া দেখিবলৈ পোৱা হৈছে ইয়াৰ ভয়াবহ ৰূপ। ধেমাজিতো ইয়াৰ প্ৰভাৱ পৰাৰ পৰিলক্ষিত হৈছে। আমি এই কথা জানিবলৈ, এই তথ্যসমূহ জানিবলৈ উপস্থিত আছোঁ ধেমাজি যুটীয়া স্বাস্থ্যসেৱা সঞ্চালকৰ বিষয়া কাৰ্যালয়ত, আৰু তেখেতৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যে ধেমাজি জিলাখনত জাপানিজ এনকেফেলাইটিছৰ লগতে এনেধৰণৰ বিভিন্ন ধৰণৰ যিবিলাক ৰোগ বৰ্তমান চলি আছে জিলাখনত, কেনেধৰণৰ সংখ্যা, কিমানজনৰ মৃত্যু হৈছে, এই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম। আমি পোনপটীয়াকৈ তেখেতৰ ওচৰলৈ আহিবলৈ চেষ্টা কৰিম যে কেনেধৰণৰ আচলতে এটা প্ৰাদুৰ্ভাৱ পৰিছে ধেমাজি জিলাটো ৰাজ্যৰ অন্য প্ৰান্তৰ লগত। চাওক, আমি মই আপোনালোকক এটা কথা প্ৰথমেই জনাই থওঁ যে প্ৰত্যেক বছৰে মে' জুন জুলাই আগষ্ট ছেপ্টেম্বৰলৈকে আমাৰ ধেমাজি ডিষ্ট্ৰিক্ট বুলিয়ে নহয়, আমাৰ বিশেষকৈ উজনি অসম, এতিয়া আজিকালি নামনি অসমতো এই জাপানিজ এনকেফেলাইটিছ ৰোগ, জাপানী এনকেফেলাইটিছ ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটে, মানে আমি যিটো এণ্ডেমিক বুলি কওঁ। ঠিক মই যদি কওঁ, প্ৰায় 2010 চনৰ পৰাই মই যিটো মই এটা ডাটা এটা এনেই ধেমাজিৰ কথা কোৱা নাই, আমি যদি চাওঁ প্ৰত্যেক বছৰে এইটো সদায় হয়, আকৌ ছেপ্টেম্বৰ অক্টোবৰত ই কমি যায়। গতিকে ইয়াৰ প্ৰাদুৰ্ভাৱটো আছেই, আৰু বিশেষকৈ এই এইটো মনচুন মানে বাৰিষা মাহতেই জাপানিজ এনকেফেলাইটিছটো হয় বৃদ্ধি হয় বিশেষকৈ। আচ্ছা, ধেমাজিখনত মই আপোনাৰ এতিয়া ক'ম যে মই আমি যদি জানুৱাৰী 1 তাৰিখৰ পৰা 24 চনৰ আৰু এই আজি তাৰিখলৈকে এতিয়ালৈকে আমি যিটো AES বুলি কওঁ, জাপানিজ এনকেফেলাইটিছ সদৃশ ৰোগত আমাৰ 36 জন লোক আক্ৰান্ত হৈছে। তাৰে পৰীক্ষা নিৰীক্ষাৰ পাছত জাপানিজ এনকেফেলাইটিছ হৈছে 16 জন, আৰু এই 16 জনৰ ভিতৰত 2 জনৰ ইতিমধ্যে মৃত্যু ঘটিছে, আৰু 1 জন মৃত্যু ঘটিছে AES সদৃশ ৰোগ, সেইটো তেওঁ বেলেগ আন আন বিভিন্ন ধৰণৰ আছে, ৰেকুইট ইনেল ফেলাৰ, সেইটো আমি ইয়াতে ইমান গণ্য নকৰোঁ। আমি আমাৰ কথা হ'ল কিন্তু জাপানিজ এনকেফেলাইটিছত এতিয়ালৈকে ধেমাজিত 2 জন ঢুকাইছে, ইয়াৰে 1 জন যোৱা 27/6/24 ৰূপা দলে 4 বছৰ বয়স, তেওঁ হ'ল জোনাই লাই মেকুৰী বুঢ়ীসুটি গাঁও, আৰু এগৰাকী একেবাৰে 9 মহীয়া বাচ্চা, তেওঁ ঢুকাইছে 6/7/24 চেনেহী চিন্তে ধেমাজি হলিকুচি গাঁও। গতিকে এই আমাৰ আজিলৈকে হ'ল এইটো ৰিপৰ্ট, আৰু ইয়াতে মই আপোনালোকক কওঁ যে আমি এই এনকেফেলাইটিছ সদৃশ ৰোগক প্ৰতিৰোধ কৰিবৰ কাৰণে আমাৰ জিলাৰ পৰা আমি যথেষ্ট আমি পদক্ষেপ লৈছোঁ। তাৰ ভিতৰতে হৈছে আমাৰ কি, আমি আঁঠুৱা ঔষধীকৰণ কৰিছোঁ প্ৰায় 41,664 আৰু আমি আজিলৈকে 28-30 দিন আমি ফগিঙে কৰি আছোঁ, মানে ধোঁৱা দি আছোঁ, বিশেষ য'ত য'ত প্ৰাদুৰ্ভাৱ ঘটিছে তাত ধোঁৱা দি আছোঁ, আৰু আমাৰ যি হেৰি মানে আৰু এটা কথা আছে কি, আমি IEC কৰিছোঁ, মাইকিং কৰিছোঁ মাইকত, এনেকৈ IEC মাইকিং মানে সজাগতা কৰিছোঁ, মাইকিং আমি 20 দিনমান আমি মাইকিঙে কৰিছোঁ 20 ঠাইত, হা, আৰু 667খন আমি সজাগতা সভা পাতিছোঁ। গতিকে ইমানখিনি আমি কৰি আছোঁ, আৰু আমি যথেষ্ট আৰু ষ্টেপ ল'ব লাগিব। গতিকে মই সকলো ৰাইজকে জনাওঁ চাওক, প্ৰথমতে আমি AES যিটো কওঁ, জাপানিজ এনকেফেলাইটিছ সদৃশ ৰোগ, সেইটো হ'ল প্ৰথমে জ্বৰ হ'বও পাৰে, ডিঙি ঠৰঙা লাগিব পাৰে, ইনটেন্স হেডেক হ'ব পাৰে, বা কোনোবা এটা গা কোনোবা এটা ছাইডত মানে অকণমান পেৰেলাইচিজনো হৈ যাব পাৰে, তেনেকুৱা অতিপাত জ্বৰ প্ৰথমত তেনেকৈ আহে। তাৰপিছত আমি চিকিৎসাৰ পাছত আমি চিকিৎসালয়ত কিছুমান টেষ্ট কৰা হয়, সেই টেষ্ট পজিটিভ হ'লে মানে আমি যিবোৰ CSF পজিটিভ, ছিৰাম পজিটিভ আছে, হাঁ, সেইবিলাক টেষ্ট কৰাৰ পাছতে চিকিৎসক আগ চাপিব লাগে, আৰু আমি ইতিমধ্যে IEC কৰি আমাৰ সকলো ঠাইতে জনাই দিছোঁ, আমাৰ আশাসকল ইতিমধ্যে যথেষ্ট সতৰ্ক, আমাৰ স্বাস্থ্যকৰ্মীসকল, আমাৰ যিবোৰ MPW CSO আমি সকলোতে আমি যথেষ্ট আমি সতৰ্ক হৈ আছে, আৰু তেওঁলোকে লগে লগে আমাৰ চিকিৎসালয় পঠায়, আমি চিকিৎসা ভৰ্তি কৰাৰ পাছতে প্ৰিলিমিনাৰী প্ৰাইমেৰী ট্ৰিটমেণ্টখিনি দিয়াৰ পাছত আমি তেজৰ যি নমুনা লোৱা হয়, নমুনা লোৱাৰ পাছত যদি নেগেটিভ হয় আমি ট্ৰিটমেণ্ট দি পঠাই দিওঁ, পজিটিভ হ'লে আমি আকৌ দৰকাৰ হ'লে আমি আসাম মেডিকেল কলেজলৈ আমাৰ ৰেফাৰ কৰি দিওঁ। এনেধৰণে এতিয়া যি ভয়াৱহ ৰূপ
আসলে রাজ্যের বিভিন্ন প্রান্তর হয়ে আছে। ধেমাজি ডিস্ট্রিক্টও ইতিমধ্যে জুন আর জুলাই মাহত দুগাকীক কনমানিয়ে এই জাপানিজ এনকেফেলাইটিসর আক্রান্ত হয়ে মৃত্যুক আকালি লোলগা হয়েছে বলে ইতিমধ্যে তথ্য পোহ। জাপানিজ এনকেফেলাইটিস পাঁচজন রোগের দেহত ধরা পড়ছে আর চিকিৎসা এজনক চিকিৎসা প্রদান করে থাকা হয়েছে, বাকি কেজন বিপদমুক্ত হয়ে ঘরলে উভতি আছে। যা এই এই বছরট এই যেটা বছরট কেলেন্ডার ইয়ার এই বছরট তারপরে আমার জাপানিজ এনকেফেলাইটিস সদৃশ অর্থাৎ যে AES বলে কয় একুইট এনকেফেলাইটিস সিন্ড্রোম তেনেকুয়া রোগী আঠাইশজনের আমি পাওয়া গেছে আর চিকিৎসা গ্রহণ করেছে তেওঁলোকে। মানে এজন রোগের রোগীর মৃত্যু হয়েছে বছরের আরম্ভণিতে, বাকি সকল সুস্থ হয়ে আছে। দরঙ্গের কেন কি রোগত মৃত্যু হয়েছে দেখে AES কেন ধরনের সাবধানতা অবলম্বন করব লাগে? হঠাৎ মানে ভয় করব না লাগে, জাপানিজ এনকেফেলাইটিস আজিকালি আমার রাজ্যত বা আমার আপনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।